বানপানীমুক্ত অসম আৰু বিদেশী মুক্ত অসম। বিদেশী মুক্ত অসমৰ ক্ষেত্ৰত বিজেপি চৰকাৰ কেনেকৈ ব্যৰ্থ হ'ল, আৰু কেৱল ব্যৰ্থ হোৱাই নহয় নতুনকৈ বিদেশী জাপি দিবৰ কেনেকৈ কাৰণে কেনেকৈ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট বা কাহা নামৰ আইনখন আনিলে সেই কথাও আমি সকলোৱে জানো। এতিয়া আমি বিদেশী বিষয়টোক লৈ এই সংবাদমেল আয়োজন কৰা নাই, আমি আয়োজন কৰিছো বানমুক্ত অসমৰ প্ৰশ্নটো। বানমুক্ত অসমৰ যি প্ৰস্তাৱ, যি সংকল্প, যি প্ৰতিশ্ৰুতি বিজেপি চৰকাৰে অসমৰ ৰাইজক দিছিলে, বিজেপি দলে দিছিলে 2016 চনত দিছিলে, 2019 চনৰ লোকসভা নিৰ্বাচনত দিছিলে, 2021 চনৰ বিধানসভা নিৰ্বাচনত দিছিলে, আৰু সকলো সময়তে আমি দেখিছোঁ যে বিভিন্ন সময়ত এনেকৈ বানপানীমুক্ত অসমৰ প্ৰস্তাৱ, বানপানীমুক্ত অসমৰ কথা তেওঁলোকে কৈ আহিছে, প্ৰতিশ্ৰুতি দি আহিছে, কিন্তু বানপানীমুক্ত অসম গঠনৰ ক্ষেত্ৰত আমি দেখিছোঁ যে সফলতা প্ৰায় শূন্য। আজি কেইদিনমানৰ আগতে অসমৰ মুখ্যমন্ত্ৰীয়ে লোকসভা নিৰ্বাচনৰ পাছতে ঘোষণা কৰিছিলে, ৰিজাল্ট দিয়াৰ পাছত যেতিয়া ঝাটকা এটা খালে যোৰহাটত যেতিয়া বিজেপি হাৰিলে, তেতিয়াই অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিলে যে এতিয়া আৰু কেৱল উন্নয়নৰ কথাহে আমি পাতিম, এতিয়া আৰু আমি ৰাজনীতি। কিন্তু দেখা গৈছে যে আকৌ চৰকাৰখনে হিন্দু মুছলমানৰ সাম্প্ৰদায়িক ৰাজনীতি আৰম্ভ কৰি দিলে, হিন্দু মুছলমানৰ সাম্প্ৰদায়িক ৰাজনীতি প্ৰচাৰ কৰি আছে, তাৰ বিপৰীতে বানপানী সমস্যাৰ স্থায়ী সমাধানৰ কাৰণে আৰু বানপানী সমস্যাটোক লৈ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে চৰকাৰখন ব্যৰ্থ হৈছে। আজি মই আপোনালোকৰ সন্মুখত বানপানী আৰু ধুমুহা, বৰষুণ, বজ্ৰপাত এনেকুৱা ধৰণৰ প্ৰাকৃতিক দুৰ্যোগে কেনেকৈ এবাৰ তাণ্ডৱ চলালে তাৰ এখন তালিকা আপোনালোকৰ সন্মুখত দাঙি ধৰিব খুজিছোঁ, যে বানমুক্ত অসমত কিমান মানুহ মাত্ৰ জেঠ আৰু আহাৰ মাহতে মৰিব। এইখন তালিকা, এই তালিকাত সৰ্বমুঠ 35 জন মানুহ মৃত্যু হোৱাৰ তালিকা এখন আমি আপোনালোকৰ সন্মুখত কৰিব খুজিছোঁ, 35 জন মানুহ। আমি আপোনালোকক এতিয়া ক'ব খুজিছোঁ যে কেতিয়া কোন সময়ত বানপানী, ধুমুহা, বজ্ৰপাত, শিলাবৃষ্টি এইবিলাকত এইবাৰ 35 জন মানুহৰ মৃত্যু ঘটিলে, মই আপোনালোকক তাৰ এটা তালিকা গাই দিব খুজিছোঁ। 31 মাৰ্চ 2024ত এগৰাকী মহিলাৰ মৃত্যু ঘটিলে কাছাৰত, 31 মাৰ্চ 2024ত হাতশিঙিমাৰীত তাতো এজন শিশুৰ মৃত্যু ঘটিলে, 1 এপ্ৰিল 2024ত মানকাছাৰত এজনৰ মৃত্যু, 1 এপ্ৰিল 2024ত আকৌ এজনৰ মৃত্যু, 1 এপ্ৰিল 2024ত আকৌ সেইটো ওদালগুৰিত মৃত্যু হৈছিলে, এইবাৰ পশ্চিম কাৰ্বি আংলঙত আন এজনৰ মৃত্যু, 1 এপ্ৰিল 2024ত মানকাছাৰত আকৌ ধুমুহা শিলাবৃষ্টিত এজনৰ মৃত্যু, 17 এপ্ৰিল 2024ত ধুমুহাত গছ পাগৰি দুগৰাকী মহিলাক মৃত্যু ঘটিলে, 17 এপ্ৰিল 2024ত লেংটিচিগাৰ বালাৰ গুদামত এগৰাকী মহিলাৰ মৃত্যু, 14 এপ্ৰিল 2024ত ডুমডুমাৰ মায়ং বাগিচাত এগৰাকী মহিলাৰ মৃত্যু, 26 মে 2024ত লিডুৰ কয়লাখনিত ভূগৰ্ভত হোৱা ভূমিস্খলনত 3 জনৰ মৃত্যু, 28 মে 2024ত বানপানীত 3 জনৰ মৃত্যু, 29 মে 2024ত গুৱাহাটীৰ লালগণেশত গাৰ্ডৱেল বাহিৰি ভূমিস্খলনত এজনৰ মৃত্যু, 30 মে 2024ত ডিমা হাছাওত বানপানীত এজনৰ মৃত্যু, 30 মে 2024ত হাইলাকান্দিত বানপানীত এজনৰ মৃত্যু, 31 মে 2024ত গোটেই ৰাজ্যখনত বানপানীত 6 জনৰ মৃত্যু, 3 জুন 2024ত গুৱাহাটীৰ কটাবাৰীত ভূমিস্খলনত এজনৰ মৃত্যু, 16 জুন 2024ত অভয়াপুৰীত নেৰানাপুৰা বৰষুণত এজনৰ মৃত্যু, 18 জুন 2024ত হাইলাকান্দিত বানপানীত এজনৰ মৃত্যু, 19 জুন 2024ত করিমগঞ্জৰ বদরপুৰত 5 জনৰ মৃত্যু ভূমিস্খলনত, 19 জুন 2024ত করিমগঞ্জত এজনৰ মৃত্যু বানপানীৰ সময়ত বিদ্যুৎপৃষ্ট হৈ এজনৰ মৃত্যু, 20 জুন 2024ত ওদালগুৰিত বানপানীত আন এজনৰ মৃত্যু। যে জেঠ মাহৰ প্ৰথমটো বানপানী, তাতে 8-9 জন মানুহৰ মৃত্যু ঘটিলে, তাৰ পাছত আহাৰ মাহৰ বানপানী আৰু
আন আন প্ৰাকৃতিক দুৰ্যোগ, এইবিলাকত সৰ্বমুঠ এতিয়ালৈকে 35 জন মানুহৰ মৃত্যু হ'ল। অথচ বানপানী মুক্ত অসম গঠন কৰাটোৱেই আছিলে বিজেপিৰ অসমৰ প্ৰতি আটাইতকৈ ডাঙৰ প্ৰতিশ্ৰুতি। আজিৰ দিনটোত আমি পোনে পোনে ক'ব পাৰোঁ যে বানপানী মুক্ত অসম গঠনৰ ক্ষেত্ৰত বিজেপি দল সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। বিজেপিৰ আটাইতকৈ ডাঙৰ প্ৰতিশ্ৰুতি বানপানী মুক্ত অসম, সেই প্ৰতিশ্ৰুতি পূৰণ কৰাত ব্যৰ্থ হোৱাই নহয়, বানপানীক লৈ তেওঁলোকৰ কেন্দ্ৰীয় নেতা, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমৰ মানুহক সম্পূৰ্ণৰূপে তাচ্ছিল্য কৰা আমি দেখিব পাৰিছোঁ। আজি অমিত শ্বাহে যি বক্তব্য প্ৰদান কৰিছে যে অসমৰ বানপানী 50টা পুখুৰী খান্দি নিয়ন্ত্ৰণ কৰিব পৰা নাই, এইটোৱে প্ৰমাণিত কৰিছে যে কেন্দ্ৰীয় চৰকাৰ এখনৰ অসমৰ বানপানী সম্পৰ্কে ন্যূনতম জ্ঞান কোনো নাই। এতিয়ালৈকে অসমৰ বানপানী সম্পৰ্কে তেওঁলোকে সামান্যতম কাম কাজো আৰম্ভ কৰা নাই, গৱেষণা আৰম্ভ কৰা নাই, খবৰ খাতি ৰখা নাই, যাৰ কাৰণত অসমৰ এটা ভয়াৱহ, গোটেই পৃথিৱীৰ ভিতৰতে মানে এটা ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগ অসমৰ বানপানী আৰু গৰাখহনীয়া, সেই গৰাখহনীয়া আৰু বানপানী সমস্যাটো সমাধানৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰখনৰ এটা ভিজন, সেই ভিজনটোৰ যে অভাৱ, সেই ভিজনটোৰ অভাৱ আমি লক্ষ্য কৰিছোঁ। সততে কৈ থকা হয় যে কেন্দ্ৰীয় চৰকাৰে সদায় অসমক মাহিয়াৰ দৃষ্টিকোণেৰে চায়, অসমৰ সম্পদসমূহৰ কেন্দ্ৰীয় চৰকাৰে লাগে, অসমৰ টেক্স কেন্দ্ৰীয় চৰকাৰে লাগে, কেন্দ্ৰীয় চৰকাৰক লাগে, অসমৰ তেল, অসমৰ কয়লা, অসমৰ চূণশিল, সকলো সম্পদৰ মালিক কেন্দ্ৰীয় চৰকাৰ। এতিয়া নদী বান্ধৰ জৰিয়তে নদীবিলাকৰ অধিকাৰো, বিজুলীৰ অধিকাৰো কেন্দ্ৰীয় চৰকাৰে আমাৰ পৰা কাঢ়ি নিছে। সেই সময়ত কিন্তু আমি দেখিছোঁ যে অসমৰ বানপানী সমস্যা সমাধান কৰিবৰ কাৰণে, অসমৰ আটাইতকৈ ডাঙৰ প্ৰাকৃতিক দুৰ্যোগ বানপানী আৰু গৰাখহনীয়া সমস্যা সমাধান কৰাৰ কাৰণে এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে কোনো ধৰণৰ উদ্যোগ গ্ৰহণ কৰা নাই। মূলত আমি দেখিবলৈ পাইছোঁ যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ 50টা পুখুৰী খান্দি অসমৰ বানপানী সমস্যাৰ স্থায়ী সমাধান কৰাৰ যি সূত্ৰ, সেই সূত্ৰটো হ'ল আচলতে কেন্দ্ৰৰ প্ৰতি অসমৰ মাহিয়াৰ দৃষ্টিকোণৰ এটা অত্যন্ত উৎকৃষ্ট উদাহৰণ। তেওঁলোকে যে অসমৰ বানপানী সমস্যাটোৰ বিষয়ে কেন্দ্ৰই একোৱেই নাজানে, ইয়াৰ গভীৰতা যে তেওঁলোকে উপলব্ধি কৰিব নোৱাৰে, সেই কথাটো গৃহমন্ত্ৰীজনৰ বক্তব্যত প্ৰকাশ পাইছে। মই আজি আপোনালোকক সকলোকে এই 35 জনীয়া মৃত্যুৰ তালিকা, হত্যাৰ তালিকাখন, প্ৰাকৃতিক দুৰ্যোগত মৃত্যু হোৱা, প্ৰাকৃতিক দুৰ্যোগে হত্যা কৰা 35 জনীয়া তালিকাখন আপোনালোকৰ হাতত দাখিল কৰিব খুজিছোঁ, আপোনালোকৰ সন্মুখত দাখিল কৰিব খুজিছোঁ। কাৰণ এই চৰকাৰখনে অনবৰতে উন্নয়নৰ ঢালটোক ভাগ ঢোল কোবাই থাকে। এই চৰকাৰৰ মন্ত্ৰীয়ে যি অহংকাৰত কয় যে আমি বানপানী সমস্যাৰ মোটামুটি সমাধান কৰিম, কিন্তু দেখা গৈছে যে জেঠ মাহৰ বানপানীত 8জন 9জন মানুহৰ মৃত্যু ঘটিছে, আহাৰ মাহৰ বানপানীত মানে পানী আহিলেই মানুহৰ মৃত্যু ঘটে, পানী আহিলে ডিপাৰ্টমেণ্টে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, এতিয়ালৈকেতো আচল ডাঙৰ বানপানীবিলাক হোৱাই নাই, নদী বান্ধৰ পানী এৰি দিবলৈ আৰম্ভ কৰিছেহে, আৰু এতিয়ালৈকেতো অৰুণাচল প্ৰদেশ বা ভূটানত যি ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ আৰম্ভ হয়, ব্যাপক বৃষ্টিপাত আৰম্ভ হয়, সেইবিলাক আৰম্ভ হোৱাই নাই। এতিয়ালৈকে বানপানী আৰু অন্যান্য প্ৰাকৃতিক দুৰ্যোগত 35 জন মানুহৰ এতিয়ালৈকে মৃত্যু ঘটিছে। গতিকে মন্ত্ৰী পীযুষ হাজৰিকা ব্যৰ্থ হৈছে, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ব্যৰ্থ হৈছে, ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে দিয়া প্ৰতিশ্ৰুতি, বিজেপি দলে দিয়া প্ৰতিশ্ৰুতি সকলো ক্ষেত্ৰতে তেওঁলোক ব্যৰ্থ হৈছে। 2016 চনৰ ভিজন ডকুমেণ্টত কৈছিলে বানপানী মুক্ত অসম কৰিম, 2019 চনত আমি সকলোৱে দেখিছিলোঁ যে 2019 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিলে যে অসমক বানমুক্ত কৰিম, বাৰম্বাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৈ আছে যে অসমক বানমুক্ত কৰিম, পীযুষ হাজৰিকাৰ ফিতাহিটো আছে, তেওঁটো সদায় অনবৰতে ফিতাহি মাৰিয়ে আছে, আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও বাৰম্বাৰ কৈছিলে যে অসমক আমি বানমুক্ত কৰিমেই, কিন্তু বানমুক্ত কৰাৰ কথাটো বাদ দিয়ক,
বানপানী সমস্যা সমাধান কৰিবৰ কাৰণে মিনিমাম কৰিবলগীয়া কামবিলাক কৰাৰ ক্ষেত্ৰতো এতিয়ালৈকে চৰকাৰখন ডিব্ৰুগড় নিচিনা ঐতিহাসিক নগৰখন আজি গৰাখহনীয়াত একেবাৰে বিলীন হোৱাৰ পথত গৈ আছে। অথচ অহংকাৰৰ বাহিৰে মন্ত্ৰীজনৰ মুখত আন একো দেখা নাই। আজি নলবাৰীত কেবিনেট বৈঠক পাতিছে, বেলেগ বেলেগ ঠাইত কেবিনেট বৈঠক পাতি তেখেতসকলে ব্যাপক ৰূপত প্ৰচাৰ কৰে, কিন্তু আমি দেখিছো যে 16 জুনৰ পৰা 19 জুনলৈকে নলবাৰী নগৰখন এক কঁকাল পানীত আছিলে। বিজেপি চৰকাৰৰ দিনত নগৰবিলাকৰ কৃত্ৰিম বানপানী এটা এটা বৈশিষ্ট্যত পৰিণত হৈছে। আজি গুৱাহাটীত 2 মিনিট বৰষুণ দিলে তাত কৃত্ৰিম বানপানী হয়। আজি নলবাৰী চহৰত আমাৰ বিলাকৰ পৰা CIDF কাটি লৈ গৈছে, কিন্তু নলবাৰী চহৰত আপোনালোকে দেখিছে যে 100 কোটি টকাতকে অধিক টকা তাত উন্নয়নমূলক কামত খৰচ কৰিছে নগৰত। কিন্তু দুৰ্ভাগ্যজনকভাৱে এতিয়ালৈকে নলবাৰীৰ ফিতাহি মৰা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এতিয়ালৈকে নলবাৰী নগৰখনৰ কৃত্ৰিম বানপানী সমস্যা সমাধান কৰিবলৈ পাৰে।